নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা আমি নতুন ভিডিঅ' এটা লৈ আহিছোঁ জোখ মাখৰ সঁজুলি। ইয়াৰ মেইন টপিকটো হৈছে জোখ মাখৰ সঁজুলি। তো বন্ধু বান্ধৱীসকল, মই কিহৰ লগত কিহৰ সম্পৰ্ক আছে এইখিনি মই দেখুৱাই যাম, আপোনালোকে নোট কৰি ল'ব। ইয়াতে যেনেকুৱা প্ৰথমতে কি দিছে, আল্টিমিটাৰৰ লগত উচ্চতাৰ কি আছে সম্পৰ্ক আছে, এমিটাৰৰ লগত বৈদ্যুতিক প্ৰভাৱ অৰ্থাৎ বৈদ্যুতিক প্ৰভাৱ জুখিবলৈ কি ব্যৱহাৰ কৰা হয়, এমিটাৰ ব্যৱহাৰ কৰা হয়। বতাহৰ গতি জুখিবলৈ কি ব্যৱহাৰ কৰা হয়, এনিমোমিটাৰ ব্যৱহাৰ কৰা হয়। এনেকুৱাকৈ বিভিন্ন ইয়াতে দিয়া আছে, যেনেকৈ আল্টিমিটাৰ উচ্চতা, এমিনোমিটাৰ বৈদ্যুতিক প্ৰভা, চৰি এমিটাৰ বৈদ্যুতিক প্ৰভা, এনিমোমিটাৰ বতাহৰ গতি, অডিঅ'মিটাৰ শ্ৰৱণ, বেৰোমিটাৰ বায়ুৰ চাপ, কেলিপাৰ দূৰত্ব, কেথেটমিটাৰ লম্ব দূৰত্ব, ক্ৰনমিটাৰ নাইবা ঘড়ী সময়, কালাৰ মিটাৰ লম্ব দূৰত্ব, ডায়নাম মিটাৰ বল, ঘূৰ্ণন বল আৰু ক্ষমতা, তাৰপিছত ইলেক্ট্ৰিচিটি মিটাৰ বৈদ্যুতিক শক্তি, ইলেক্ট্ৰোমিটাৰ বৈদ্যুতিক প্ৰভা, গেলভেনোমিটাৰ বৈদ্যুতিক শক্তি, গ্লুকোমিটাৰ তেজৰ শৰ্কৰা, মধুমেহ ৰোগত ব্যৱহৃত হয়, হাইগ্ৰ'মিটাৰ আৰ্দ্ৰতা, ইংকোমিটাৰ চিয়াহী, তাৰপিছত লেক্টোমিটাৰ গাখীৰৰ আপেক্ষিক গুৰুত্ব, লাইটোমিটাৰ পোহৰ, মেগনেটোমিটাৰ চুম্বকীয় ক্ষেত্ৰৰ শক্তি, মেনোমিটাৰ গেছৰ চাপ, মিজাৰিং কাপ পনীয়া আৰু গোটা বস্তু জোখা পাত্ৰ, মাৰ্কিউৰী বেৰোমিটাৰ বায়ুমণ্ডলীয় চাপ, মাল্টিমিটাৰ বৈদ্যুতিক বিভৱ, ৰোদ প্ৰবাহ, অ'মিটাৰ বৈদ্যুতিক ৰোদ, প্ৰটেক্টৰ কোণ, ৰোটামিটাৰ বন্ধ টিউবৰ ভিতৰত পনীয়া বা বায়ুৰ চাপ, ৰুলাৰ দৈৰ্ঘ্য জুখিবলৈ, স্পেক্ট্ৰোমিটাৰ পোহৰৰ বৈশিষ্ট্য জানিবলৈ, স্পাইগ্ৰাম মেনোমিটাৰ তেজৰ চাপ, টেচিঅ'মিটাৰ দূৰত্ব, টেক্সিমিটাৰ অতিক্ৰমী দূৰত্ব গণনা, থাৰ্মোমিটাৰ উষ্ণতা, ভোল্টমিটাৰ বৈদ্যুতিক বিভৱ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'খিনি এইখিনিলৈয়ে। তো যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আমাৰ এই চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। ধন্যবাদ।